ৰাতি মই কিতাপ চিতাপ লৈ আনিম, ইয়াত মই ৰাতি কাম চাম কৰি পেলাইনি অকণমান দেৰি পঢ়িম, এঘণ্টামান পঢ়িম, তাৰপৰা আৰু গুচি যাম। তাৰপৰা ৰাতিপুৱা উঠি কিনে 4টামানত উঠিম, এঘণ্টা 5টালৈকে পঢ়িম আৰু 5টাত ইয়াতে কাম মানে কাম চাম কৰিম, আৰু তাৰপৰা আৰু ৰাতি আকৌ এঘণ্টা পঢ়িম আৰু গুচি যাম। তেনেকৈ কৰি মই ডাঙৰ মন্দিৰ আছে, মন্দিৰ আছে, মন্দিৰ বহি আছে। এইকেইদিন মানে আমাৰ ফাইনেল এক্সাম হ'ল পিটিএছ হ'ল, তাৰপৰা পিটিএছৰ কাৰণে এতিয়া বন্ধ হৈছে। মাৰ্চৰ ফেব্ৰুৱাৰী 16 ফেব্ৰুৱাৰী মেট্ৰিক আছে, তাৰপৰা এতিয়া পঢ়িব লাগিব। ইয়াৰ পৰা কিনে ইয়াৰ পৰা 13 জানুৱাৰী ইয়াৰ পৰা যাম, তাৰপৰা ইয়াৰ পৰা কিনে তাত কিতাপ পঢ়িম, কিতাপ পঢ়িম মানে আৰু আৰু কিবা মেট্ৰিক দিম 16 ফেব্ৰুৱাৰী। মোৰ নাম মুগল গোৱালা, ডিব্ৰুগড় লাহোৱাল। মই পঢ়িও আছোঁ, কামো কৰি আছোঁ, এতিয়া স্কুল বন্ধ দিয়াৰ কাৰণে কাম আহিছে। ইয়ালৈ কামত আহিছে মানে স্কুল বন্ধ দিলে তুমি কাম কৰাই দিম? কামো কৰোঁ বাট তথাপিও নিজৰ চৰ্চা বুলিবৰ কাৰণে কাম কৰোঁ। মই পঢ়া স্কুলখনৰ নাম হ'ল মুদাৰখাট গৰীয়সী জাতীয় বিদ্যালয়। বাট এই এতিয়া মানে পাপাৰ অলপ এনেকৈ মানে অলপ পাপা অলপ মানে দিগদাৰ চলি আছে, এতিয়া সেইটো কাৰণে নিজে প্ৰমাণ কৰিব। I'm going to go.